জামুগুৰি হাতৰ বাটমাৰি গেডেৰজান সীমাত মদ মুৰ্গী যুঁজ আৰু জুৱাখেলৰ আড্ডা। আৰক্ষী প্ৰশাসনৰ ৰহস্যজনক ভূমিকাৰ সুবিধা গ্ৰহণ কৰি জামুগুৰি হাতৰ উত্তৰ অঞ্চলৰ বাটমাৰি গেডেৰজানৰ সীমাত একাংশ দুষ্টচক্ৰই আৰম্ভ কৰিছে মদ জুৱাৰ আড্ডা। সপ্তাহৰ প্ৰতিটো দেওবাৰে এটা অসাধু চক্ৰই বিশেষকৈ জামুগুৰি হাতৰ উত্তৰ অঞ্চলৰ বাটমাৰি গেডেৰজানৰ সীমাত চলাই আহিছে অবৈধ মুৰ্গীৰ জুৱা খেল। সাংবাদিকৰ গোপন কেমেৰাত বন্দী হৈছে অবৈধভাৱে চলা মুৰ্গী জুৱা খেলৰ দৃশ্য। জামুগুৰি হাতৰ বিভিন্ন প্ৰান্তত অব্যাহত আছে অবৈধভাৱে তিল খেল, মুৰ্গী খেলৰ লগতে মদৰ ৰমৰমীয়া বেহা। এই ক্ষেত্ৰত জামুগুৰি আৰক্ষীয়ে লোৱা নাই কোনো ব্যৱস্থা। নৰ্থ ইষ্ট লাইফ টিভি জামুগুৰি হাট। কোনে খেলাই আছে কচোন, কোনে খেলাই মধু আছে নেকি? I'm